বেলেগক লগাই দিবলৈ কবলো আমনি পায়। I can't forget the day we met, your smile so bright, it made me small, our love is like হাই নমস্কার, গুড মৰ্ণিং, সুপ্ৰভাত, কেনে আছে সকলো? আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। পুনৰবাৰ মই আন এটা আজি ব্লগ লৈ আপোনালোকৰ আগত আহি উপস্থিত হৈছোঁহি। আচলতে মোৰহে ইমান ঠিক নাই, মোৰ চকুটো খুব বিষ হৈ আছে, অকণমান হ'ল কেইদিনমান, আৰু নাকটো চাওকচোন কি হৈছে, চকুটো দেখাম দেখামকৈ দেখাব পৰা নাই, আছে দেখাব লাগিব আৰু। আৰু যি কি নহওক এতিয়া সময় হৈ গৈছে 10:00, আৰু ভাবিলোঁ আজি এতিয়াৰ পৰা ব্লগটো ষ্টাৰ্ট কৰোঁ। আপোনালোকে ব্লগটো শেষলৈকে চাব আৰু কেনেকুৱা লাগিছে শেষত জনাব। যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে যদি মোৰ চেনেলটো নতুনকৈ চাইছে, যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি ব্লগটো তেনেহ'লে ষ্টাৰ্ট কৰোঁ। এতিয়া দুজোপামান মই ৰোৱা ফুল শ্বেয়াৰ কৰিম। মই নামটো নাজানো ফুলকেইজোপাৰ, আপোনালোকক সুধিম, যদি নামটো জানে তেনেহ'লে মোক কমেণ্ট বক্সত জনাব। ফুলকেইজোপা দেখাই আছোঁ ৰ'ব। জনাব এইটো গোলাপ ফুলৰ নিচিনা ফুল ফুলিছে, এযোৰ আগত বহুত আগৰ পৰা আছিলে কিন্তু মৰি গৈছিলে, এতিয়া যেনে তেনে ডালটো ৰুই হৈছে, ফুলি আছে আৰু এইবোৰ ফুলিব। নামটো কি হয় নাজানো, গোন্ধ চোন্ধ নাই ফুলটো। আৰু এটা এনেকুৱা ফুলিছে, এয়া নাম নাজানো এইবিলাক ফুলৰ, আৰু আছে ৰ'ব। এইজোপা ৰঙা, এইবিলাক ডালৰ পৰাই হৈছিলে ফুলবোৰ, ফুলটো ফুলি আছিলে বহুত বেছি, এতিয়া কমি গ'ল। এয়া ফুলকেইজোপা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, যদি নামটো জানে আপোনালোকে জনাব। কিছুমান ফুল ৰুই থোৱা হয় নামবিলাক জনা নাযায় হয়নে। আৰু এতিয়া আৰু এটা বস্তু আপোনালোকৰ লগত এতিয়া শ্বেয়াৰ কৰিম। কালি বহুত দিনৰ পিছত চুলিত কালাৰ লগালোঁ, আচলতে 5 ইয়াৰ্ছৰ পিছত ভণ্টিয়ে আনিছিলে কালাৰটো, অকণমান থাকিলে তাই লগাই দিলে। ৰ'ব দেখাই আছোঁ, দেখি পাব নাই, ৰ'ব দেখাই আছোঁ। এইটো কালাৰ অকণমান তললৈকেও লগাইছিলোঁ, কেনেকুৱা লাগিছে কালাৰটো জনা। আৰু চুলিত কালাৰ লগাই ল'লোঁ সেইকাৰণে আজি ভাবিছোঁ চুলিত অলপ হেয়াৰ মাস্ক লগাওঁ। আৰু মইনো কি হেয়াৰ মাস্ক লগাওঁ, চাই থাকিব ভিডিঅ'টো। আৰু মই ঘৰতে বনোৱা এইটো হেয়াৰ মাস্ক আপোনালোকেও ইউজ কৰিব পাৰে, খুব কম সময়তে ঘৰতে থকা ইনগ্ৰিডিয়েণ্টছে লগাব পাৰে। আৰু ব'লক, ভিতৰত কালাৰটো দেখি নাই পোৱা, বাহিৰতে কালাৰটো দেখিছিলে, কেনেকুৱা লাগিছে ক'ব কালাৰটো, মই ভালকৈ দেখাম বাৰু চুলিখিনিত। আৰু জোখতকৈ অলপ বেছিয়ে দীঘল হৈ গৈছে, চুলিখিনি কাটিবও লাগে কিন্তু বেছি দীঘল হোৱাৰ পিছত কাটিবলৈ মনো নাযায়, সেইকাৰণে ৰাখি দিছোঁ এই তিনিটা বস্তু। এতিয়া মই এটা হেয়াৰ মাস্কটো বনাম, এইটো এটা পকা কল হয় আৰু দেখিছেই, দৈ বাতি আৰু এল'ভেৰা। যদি ঘৰতে ফ্ৰেছ এল'ভেৰা গছজোপা থাকে তাৰ পৰা ৰসটো উলিয়াই লগালেতো আৰু ভাল হয়। এই তিনিওটা এতিয়া একেলগে মই মিক্সি জাৰত দি পিনি একেবাৰে মিহি কৰি ল'ম। মই কলটো ভাঙি পিনি দি দিলোঁ আৰু ইয়াত দৈখিনি, এইখিনি টেঙা দৈ হয়, চুলিৰ কাৰণে ভাল হয় দৈ, সকলোৱে জানেই। আৰু এল'ভেৰা, এল'ভেৰা সলনি ইয়াত আপোনালোকে ভিটামিন ই দিব পাৰে, নহ'লে আপোনাৰ ভাল লগা তেল দিব পাৰে, আৰু কেষ্টৰ অইলো দিব পাৰে। মোৰ কেষ্টৰ অইল আছিলে, মই দিয়া নাই, মই সেইকাৰণে ইয়াত এচামুচ দিম। প্ৰয়োজন অনুসৰি দিব পাৰে, ইয়াতকৈ বেছিও দিব পাৰে। এতিয়া মই এইখিনি ভালদৰে মিক্সিত, এইখিনি এতিয়া মিক্সিৰ পৰা উলিয়াই ল'লোঁ এটা বাতি এটাত। এয়া মই লগাবলৈ আহি গ'লোঁ, বহি লৈছোঁ। এইখিনি ব্ৰাছ এডালো লৈছোঁ, ব্ৰাছডাল ইউজ নকৰিলেও হয় কিন্তু লৈ আহিছোঁ। এতিয়া লগোৱাৰ আগতে ভালকৈ চুলিখিনি ফনিয়াই লওঁ আৰু মই এটা বেলেগ ওপৰত কাপোৰ লগাই ল'ব লাগিব। মই এতিয়া বেলেগ এটা ওপৰত টি চাৰ্ট লগাই ল'লোঁ, পিন্ধি ল'লোঁ কাৰণ চোলাটো লাগি যায় গা চাই। এতিয়া চুলিখিনি ভালকৈ ফনিয়াই লওঁ। এতিয়া মই লগাওঁ, হাতেৰে লগাব পাৰি কিন্তু মই প্ৰথমে ব্ৰাছেৰে এইবিলাক লগাই লৈছোঁ।
কল এলোভেরা দই আমার চুলির কারণে খুবই প্রয়োজন। কলত প্রচুর পরিমাণে পটাসিয়াম, ন্যাচারেল অয়েল, কার্বোহাইড্রেট, ভিটামিন এ, বি, সি আর ইর সমৃদ্ধ। ই আমার চুলিখিনি কোমল করায়, ন্যাচারেল ইলেকট্রিসিটি রক্ষা করে, চুলি ছিগা সমস্যা রোধ করে। এলোভেরাও আমার চুলির কারণে খুবই প্রয়োজন, ইয়াত প্রোটিনের সমৃদ্ধ, ভিটামিন বি, ফাইভ, ডি আর বহুত খিনি গুণের সমৃদ্ধ। ই আমার চুলিখিনি ড্রাই ডেমেজ হওয়ার পর রক্ষা করে, একটা প্রোটেক্টিভ লেয়ার দিয়ে যে বাহির ধুলি মাকতি আমার চুলিখিনি যাতে অনিষ্ট করবে নয়। দইয়ে আমার চুলিখিনি ময়শ্চারাইজিং করাত সহায় করে, শাইনিং করায় আর ডেমেজ হওয়ার পর রক্ষা করে। দীঘল চুলি হলে সেটাই বেয়া, নিজে লগাবলে আর বেলেগক লগাই দিবলে কবলেও আমনি পায়, বা দীঘল চুলি বলে এটো একটা দিগদার। এতিয়া লগাই মোৰ হৈ গ'ল, এইদৰে থাকিব পাৰি, কিন্তু এটা পলিথিন ডাঙৰ কৰি লওঁ মুখখন এইদৰে। এয়া ভালদৰে মই লগাই ললোঁ আৰু এক ঘণ্টাৰ পিছত শ্বেম্পু কৰি ধুই দিম। দেখিলে হেয়াৰ কেপ নথকাকৈ মই পলিথিনেৰে কেনেকৈ বনাই ললোঁ। আপোনালোকৰ যদি এইটো আইডিয়া মানে যদি গম নাপায় এপ্লাই কৰিব পাৰে। এয়া ভাত পানী খাই মেলি এতিয়া আজৰি হৈছোঁ, গা ধুলোঁ, তাৰপৰা ভাত খালোঁ, চুলি শুকোৱা নাই, দেখিছে এখন লগাই থৈছোঁ। চুলিখিনি শুকালে দেখুৱাব পাৰিম কেনেকুৱা হৈছে, চিল্কি হৈছেনে নাই হোৱা। আৰু ভাত খালোঁ, এতিয়া মোৰ টেঙা খাবলৈ মন গৈছে, টেঙা চৰবত আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। টেঙা চৰবত বনাবলৈ সকলোৱে জানে, এইটো কোনো শ্বেয়াৰ কৰিবলগীয়া কথা নহয়, তথাপিও বোলে পাকঘৰলৈ এইখিনি টেঙাখিনি এতিয়া বাকী যেনেকৈ টেঙাৰ চৰবত আপুনি বনাই তেনেকৈয়ে বনাম। ইয়াত পানী, নিমখ, চেনি মিলাই মই জাষ্ট এনেকৈ টেঙাটো কাটি কিদৰে ৰস উলিয়াওঁ সেইটোৱে মই আপোনালোকক দেখালোঁ। চৰবত বনাই থাকোঁতে আপা এগৰাকী আহিলে, পৰিয়ালৰ হয় আমাৰ, আৰু এতিয়া চাহ খাবৰ কাৰণে এইবিলাক বনাই আছোঁ, মাক অকণমান হেল্প কৰি দিছোঁ। অলপ ৰুমত আহিছোঁ, এতিয়া আলহী আহিছে দেখালোঁ। আলহী মানে মোৰ ঘৰৰ হয় কৈছিলে সম্বন্ধীয় আপা, আৰু চাহ তাহ খালে, এতিয়া ময়ো খালোঁ লগতে, আৰু মায়ে ৰুটি বনাই আছে চাগে, মই মাক হেল্প কৰোঁগৈ। আৰু ভাবিলোঁ আপোনালোকৰ লগত পটককৈ কথা পাতি লওঁ, সেইকাৰণে ৰুমত আহি কেমেৰাটো অন কৰি লৈছোঁ। এতিয়া যাওঁ, মাক অলপ হেল্প কৰি দিওঁগৈ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। আলহী চাগে আমি ৰখাম আপাক একেবাৰে ভাত খাই যাবলৈ। আচলতে মোৰ ভাইটিৰ SS পৰীক্ষাৰ ৰিজাল্টৰ খবৰ ল'বলৈ আহিছিলে, আজি বহুত দিনে হ'ল পিছে, কিন্তু আপা ক'ৰবাত গৈছিলে মানে ফুৰিবলৈ, সেইকাৰণে লেটকৈ খবৰ ল'বলৈ আহিছে। আৰু একেবাৰে লেট পাৰ্টি হয় এইটো আমাৰ, এইটো পাৰ্টি নহয় আৰু ঘৰৰ মানুহ যেতিয়া। এতিয়া মই পাকঘৰলৈ যাওঁ, আপোনালোকক আকৌ পিছত লগ পাই আছোঁ। মই এতিয়া আপোনালোকক চুলিখিনি দেখাম, শুকালে আৰু চিল্কি হৈছেনে নাই হওক আপোনালোকে দেখি গম পাব। এতিয়া চাওকচোন, চুলিত এডভাৰটাইজ দিয়া নিচিনাই লাগিছে নিজকে, তেনেকুৱা নহয়। এফালে মা বিজি হাঁহ মাংস কটাত আৰু মা এক্সপাৰ্ট এইবিলাকত, আপাহঁতক একেবাৰে ভাত খুৱাই পঠাম। ভাল লাগিছেনে মাংস খাব পাবি? চাই আছে
কৈছিলোঁ এইটো ভাইটিৰ ৰিজাল্টৰ শেষ পাৰ্টি, আপাহঁতৰ ঘৰটো বেছি দূৰ নহয়, সেইকাৰণে ভাত খাই একেবাৰে ৰাতি যাবগৈ। এইটো বিশাল, কি খেলি আছা? পাবজি, পাবজি মোবাইল। এইটো ভাইটি হয়, আমাৰ আলহী আহিছে, এফালে আপা বহি আছে। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টো মই ইমানতে সামৰোঁ, বেছি দীঘলীয়া নকৰোঁগৈ। এয়া দেখালোঁ, আলহী আহিছে, ভাত পানী খোৱা এইবিলাক নেদেখাওঁ আৰু। যি কি নহওক, যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰি জনাব, আৰু মোৰ যদি চেনেলত নতুন হয় চেনেলটো ভাল পালে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। পুনৰ আন এটা ভিডিঅ' লৈ আপোনালোকৰ আগত আহি উপস্থিত হ'মহি। ভালদৰে থাকিব, সুস্থ হৈ থাকিব, তাৰে কামনা কৰিলোঁ। বি পজিটিভ, টেক কেয়াৰ, বাই বাই।